Hey, dosto, moya su guhatit. Mane dat sar bising kori bo aisu. Apunala kore jane mo dat bilak kene kua. Hey, ne kua ru. Amar domkolor partu dure letera. Pitorat pokayo khaisi. Mane upai na ru. Hey, babe guhatir narengi rosoror forest ke tot sar bising kori bo aisu robo dator. Bura ekdom sik sika kori luiza mozake pilap silap kori. Logote video tur pora apunala kore bo jani bo bari bo dator kotha je pokay khai ki tar mane hokolo kotha tar bolo. To bolok. Mane jodi apunar dat ase. Ei video tu ekdom hekholoi chok. Bohut kiba kibe jani bo bari bo. To bolok. Video to Arambh Karo. Don't enter without that. Sorry, Max. Oh, Sara, sene. To allapman bohi bolagi bo. Tar pisat sare mati bo. Hey, Ijon Sara dosrote aisu. Doctor Omit Kumar Talukdar. Tya halap blogai lo. Oh, sir. Good evening. এতিয়া মোৰ দাঁতত থকা পোক কেইটা কেনেকৈ মাৰিব পাৰি ছাৰে চাব কিন্তু এটা কল আহিছে ছাৰৰ তো এতিয়া ছাৰে মোৰ ট্ৰিটমেণ্ট কৰিব কিন্তু ছাৰ ছাৰ ৰব ট্ৰিটমেণ্ট কৰাৰ আগতে এটা কথা কওকচোন এই যে দাঁতত যে পোকাই খোৱা বুলি কয় ভিতৰত মানে কলা কলা পৰি যে মস্ত বিগ হয় সঁচাকে পোকা থাকে নাকি নাকি নাই তো তোমাৰ তেনেকৈ একচুৱেলি এইটো কোনো ধৰণৰ পোকা নাথাকে পোকা নাই পোক পোক বুলি তেনেকুৱা ইনচেক্ট নাথাকে যে কিবা তোমাৰ তাতে ভিতৰত পোক সোমাই আছে কি বস্তু এইটো সেইটো একচুৱেলি তোমাৰ সেইটো কেভিটি বুলি কয় তাৰ মানে আমাৰ টাৰ্মত তোমাৰ এতিয়া মানি লোৱা এইটো দাঁতটো ঠিক আছে এইটো দাঁত ঠিক আছে ইয়াত এইটো ওপৰত আমি সাধাৰণতে এইটো হোৱাইট কালাৰ এইটো বগা আমি দেখা পাওঁ ঠিক আছে তো কি হয় তোমাৰ এইটো ওপৰৰ লেয়াৰটো এইটো এনামেল বুলি কয় এক প্ৰকাৰৰ কেলছিয়াম আৰু ছাৰে ক'লে ওপৰৰ যিটো তৰফ থাকে এনামেলছ বুলি কয় ইয়াতে কেভিটিৰ সৃষ্টি হয় আৰু তললৈকে গৈ থাকে যাক পকাই খোৱা বুলি কয় এতিয়া কিয় হয় ছাৰ সৃষ্টি বহুত তোমাৰ বেছিকৈ চকলেট খাই আছে চিপছ খাই আছে ভুজিয়া খাই আছে আৰু মানি লওক তেখেতৰ যদি প্ৰপাৰ অৰেল হাইজিন তেখেতে মেইনটেইন নকৰে ব্ৰাছ নকৰে ভালকৈ ব্ৰাছ নকৰে দুবাৰ ব্ৰাছটো তুমি বাদেই দিয়া কেতিয়াবা কিছুমান মানুহ আছে তোমাৰ এবাৰো ভালকৈ ব্ৰাছ নকৰে চ' তেনেকৈ মানে তোমাৰ বস্তুটো কি হয় আৰু তোমাৰ মুখৰ ভিতৰত বহুত ধৰণৰ আমাৰ বেক্টেৰিয়া থাকে সেইবিলাক বেক্টেৰিয়া আৰু এইবিলাক যিবিলাক মই তোমাৰ ফেক্টৰবোৰ ক'লোঁ ঠিক আছে তো সেইবিলাকে তোমাৰ কণ্ট্ৰিবিউট কৰে এটা কেভিটিলৈকে মানে তোমাৰ এই লেয়াৰটো যোনটো হোৱাইট লেয়াৰটো এইটো লাহে লাহে তোমাৰ ডিচকালাৰেশ্যন হোৱা ষ্টাৰ্ট হয় লাহে লাহে তোমাৰ ব্লেক কালাৰ ব্ৰাউন কালাৰলৈকে তোমাৰ কনভাৰ্ট হ'ব আৰু বস্তুটো ছফ্ট হৈ গৈ থাকিব ছফ্ট হৈ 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 আল্টিমেটলি তোমাৰ এটা হোল নিচিনা ফৰ্ম হয় ক'লা কালাৰ হয় ক'লা কালাৰৰ যোনটো আমি যোনটো আমি গম যোনটো জেনেৰেলি আমি দেখা পাওঁ আৰু যে ব্লেক কালাৰ তাত এনেকৈ গাট টাইপ হৈ গৈছে কিবা সেইটোত কোনো পোকা নাথাকে তো এটা কথা গম পালোঁ যে দাঁতৰ ভিতৰত কোনো চৰাই চিৰিকতি পকা এইবিলাক নাথাকে আৰু বহুত কথাই জানিব লগা আছে যে গুটখা যি খাই মানুহে কি হয় সকলো জানিব কিন্তু তাৰ আগতে মুখৰ ট্ৰিটমেণ্টটো কৰক নেকি ভিডিঅ' বনাই থাকিলে কেনেকৈ হ'ব চাৰ্ভিচিং কৰিব আহিছোঁ দাঁত কিন্তু পূৰা মোৰ এনে যেন অপাৰেশ্যনহে কৰিম এতিয়া মিষ্টাৰ বিনক চিন্তি হে মিষ্টাৰ বিনক কিয় চিন্তিছোঁ যিবিলাকে জানিছেতো জানিছে যিবিলাকে জনা নাই আৰু কি ক'ম ইউটিউবত গৈ মিষ্টাৰ বিন ডেণ্টিষ্ট মাৰি দিয়ক গম পাব সেয়া মোৰ দাঁত আমাৰ ভাষাত ক'ব গ'লে খাই দিছে এতিয়া তোমাৰ ইয়াত ফিল আপ কৰিব লাগিব মানে তোমাৰ কেভিটিয়ে হৈছে একচুৱেলি কিবা এম চিল টাইপৰ বস্তু তাত লগাই দিব কিবা খালে সোমাই থাকে কাটাকেইটাত তো ফিল আপ হৈ গ'ল এতিয়া চাওক মোৰ দাঁতটো এইটো তোমাৰ দাদা চাফাও কৰিব লাগিব নেকি দাঁত সেই দাঁত চাওক না চাফা কৰিবই লাগিব মুখখন পোন প্ৰথমতে ধুই ল'ব দিছে এইটো কি পানী দিছে আইডিন আৰু প্ৰায় বহু সময়ৰ পিছত ফাইনেলি হৈ গ'ল মোৰ এতিয়া দাঁতটো চাই লওক আপোনালোকে পাৰ্থক্য চাওক না তলৰটো আগৰ ফটো ওপৰৰটো এতিয়াৰ এতিয়া এইটো কৰিলে দাঁত বেয়া হয় নেকি বহুতে কয় দাঁত বেয়া হৈ যায় বোলে এইটো কৰিলে বহুতে কয় দাঁত ক্লিন কৰিলে বোলে কিবা বোলে মানে দাঁত বেয়া হয় বা অলপ কিবা সেই হয় নাই নাই এইটো একচুৱেলি তোমাৰ টোটেলি এটা মিছকনচেপ্ট মানে ভুল ধাৰণা দাঁত একচুৱেলি তোমাৰ চাফা কৰিব লাগে দাঁত চাফা নকৰিলে বহুত প্ৰব্লেম হয় এতিয়া কেনেকৈ হয় মই তোমাক কৈ আছোঁ আমাৰ এতিয়া তামোল পাণ নৰ্মেলি চলি থাকে চবেই খায় আমাৰ প্লাছ নৰ্থ ইষ্টততো এইটো তোমাৰ খানাৰ লগত বনাচ বিশেষকৈ যোনবোৰ তোমাৰ দাগ যে হয় দাগ যে তোমাৰ দাঁতৰ ওপৰত যে দাগবোৰ হয় যে সেইটোৱে তোমাৰ সেইটো ইমান ডাঙৰ ইছ্যু নহয় বাট দাঁতৰ মাজত তোমাৰ পাথৰ হৈ যায় দাঁতৰ মাজত দাঁতৰ পিছ ভিতৰৰ ফালেৰে তাত পাথৰ বহুত পাথৰ জমা হয় তো সেইবোৰ পাথৰ একচুৱেলি বহুত বেয়া সেইবোৰ পাথৰ তোমাৰ কি কৰে আমাৰ যোনটো গামছ আছে এতিয়া সেই গামছবোৰ তোমাৰ উইক কৰি দিয়ে তাৰপিছত উইক হৈ যোৱাৰ পিছত লাহে লাহে তোমাৰ দাঁতকেইটা তোমাৰ ঢিলা হৈ যাব ঢিলা হৈ আল্টিমেটলি তোমাৰ দাঁত
ফলত বুঝিলে আপোনালোকে যে মাজে মাজে দাঁতবিলাক চাফ চিকুণ কৰি থাকিব লাগে। চাফ চিকুণ মানে ঘৰততো সদায় কৰোঁ, কিন্তু মাজে মাজে ডেণ্টেল কেয়াৰত আহিও বিভিন্ন উপায়েৰে কৰি দিয়েতো, মোৰ যেনেকৈ কৰি দিলে তেনেকুৱাকৈ মাজে মাজে চেকআপ কৰি থকাটো ভাল ছাৰে ক'লে। এতিয়া ছাৰ এটা ইম্পৰ্টেণ্ট কথা, স্পেচিয়েলি অসমত বুলি নহয় আৰু গোটেই ভাৰততে গুটখাটো তামাম চলে, এই ৰজনী বিমল কে পি কিমান কম আৰু, তো মানে কি কি হ'ব পাৰে এইবিলাক বেছিকৈ খালে দাঁতত? চোৱা প্ৰথম কথা, তোমাৰ ষ্টাৰ্টটো হ'ব তোমাৰ এই পাথৰ হোৱা ষ্টাৰ্ট হৈ গ'ল, এই যে আপুনি যে ক'লে পাথৰ হয়, পাথৰ হোৱা ষ্টাৰ্ট হৈ গ'ল। তাৰপিছত তোমাৰ লেতেৰাটো হৈ যাব, ৰঙা হৈ থাকিব মুখখন, বহুত ধৰণৰ দাগ পৰি যাব, এইবিলাকতো সৰু মানে ইনিচিয়েল লেভেল। তাৰপিছত তোমাৰ লাহে লাহে এইবিলাক প্ৰগ্ৰেছ হৈ হৈ মুখৰ ভিতৰত যিবোৰ তোমাৰ আমাৰ মাংস আছে বা যিখিনি তোমাৰ আমাৰ মিউকোজা বা মাংস যিখিনি আছে, সেইটো তোমাৰ হাৰ্ড হোৱা ষ্টাৰ্ট হৈ যাব। আচ্ছা আচ্ছা, ঠিক আছে, সেইটো তোমাৰ ফাইব্ৰোছিছ বুলি কয়। লাহে লাহে তোমাৰ মানুহজনৰ তোমাৰ মুখখন যিমান আমি মেলিব পাৰোঁ তাৰ কেপাচিটিটো কম হৈ যাব। আচ্ছা আচ্ছা, মানি লোৱা তোমাৰ আইডিয়েলি যিখিনি মানে নৰ্মেল মানুহে যিখিনি তোমাৰ মেলিব লাগে মুখখন, তো সেই কেপাচিটিটো লাহে লাহেকে তোমাৰ কমি যাব, আৰু লাহে লাহে তোমাৰ সেই বস্তুটোৱে তোমাৰ কেঞ্চাৰলৈকে পৰিণত হয়। তো ষ্টাৰ্টিঙৰ পৰা বুজাই দিলে, প্ৰথমতে দাঁত লেতেৰা হ'ব, তাৰপিছত আলু ডাঙৰ হ'ব, তাৰপিছত ছাৰে ক'লে আৰু শেষত কেঞ্চাৰ হ'ব। তো এইবিলাক তো দাঁতৰ বিষয়ে আৰু বহুত কিবা কিবি জানিব লগা কথা ছাৰক সুধিম। অ' আপুনি যদি ছাৰৰ ওচৰত আহিব বিচাৰে ট্ৰিটমেণ্টৰ কাৰণে, এই ভিডিঅ'টোৰ ডেচক্ৰিপশ্যনত সকলোবিলাক ফোন নাম্বাৰ কণ্টেক্ট ডিটেইলছ সকলো আছে, ইয়াত লিখাও আছে চাওক। আৰু এটা কুৱেশ্যন, মানে আমাৰ লগৰে বহুত ল'ৰা আছে, এই এটা আগৰ দাঁত পূৰা এক খাজা মানে ভাঙি যায়, এই ক'ৰবাত ফুটবল খেলি আছিল বলটো পৰি গ'ল বা কিবাকে, মানে দাঁত এটা সম্পূৰ্ণৰূপে এটা খাজা ভাঙি যায়, তাৰ কিবা চিকিৎসা আছে? আছে আছে আছে, ডেফিনেটলি। কি কৰে এইটো? এইটো তোমাৰ দাঁতটো লগাই দিয়ে, দাঁত লগাব পাৰে, প্লাছ তোমাৰ আছে বহুত ধৰণৰ তোমাৰ প্ৰচেছ আছে। এই ৰ'ব ৰ'ব, এটা কথা সুধো ৰ'ব, এই কেতিয়াবা যে মস্ত বিষায়ে দাঁত পকাই খালে, তো ঘৰতে দিব পৰা কিবা ঔষধ আছে নেকি, ঘৰুৱা ঔষধ কিবা দিয়ে নেকি? সুধো ৰ'ব, তুমি লং যে আছে, লং লং এই আঞ্জাত যে দিওঁ, বডি বিল্ডাৰ হওক, ছাৰৰ এটা ইনষ্টাগ্ৰাম একাউণ্ট আছে, এই ভিডিঅ'ৰ তলৰ ডিস্ক্ৰিপশ্যনত থাকিব, একাউণ্টটো চাওক, পুৰা বুম বুম বডিত ফটো দি থাকে, মানে আপুনি বডিও দাঁত একেলগে। বডি বিল্ডিং মানে মই প্ৰফেচনেলি কৰা নাই এতিয়ালৈকে, বাট মই তোমাৰ ফিটনেছত তোমাৰ 8-10 বছৰ হৈ গ'ল মোৰ। তো বহুত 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 কিউব স্কুৱেৰ ভাল লাগিল, কাৰণ এজন ফ্ৰেণ্ডলি ডক্টৰে মোৰ দাঁতকেইটা মোৰ ভাগাত চাৰ্ভিচিং কৰিলে, আৰু আপোনালোকে বহুত কথা জানিব পাৰিলে দাঁতৰ। এতিয়া ছাৰে ক'লে ৰাতি ব্ৰাছ কৰা কিমান ইম্পৰ্টেণ্ট হোৱাৰ আগত, বহুতে নকৰে, কিয় ইম্পৰ্টেণ্ট শুনক। মানে খানা চানা খালে কি হয়, এই এইবিলাক থাকি যায়, থাকি যায় এক্সেক্টলি, আৰু ৰাতিটো তোমাৰ কোনো ধৰণৰ তুমি একো কাম নকৰা, চিধা গৈতো শুই যোৱা, 6 hours, 7-8 hours, 6 ঘণ্টা 8 ঘণ্টাটো খোৱা হয় ন, তো তেতিয়া তোমাৰ কি মুখৰ ভিতৰত যিখিনি তোমাৰ বেক্টেৰিয়া থাকে সেইবিলাকে তোমাৰ দিনৰ টাইমত যিমান কাম কৰে সিহঁতে, ৰাতি তোমাৰ 4-5 times ফাষ্টাৰ কাম কৰিব। আচ্ছা, মানে আমি শুলে তেওঁলোক জাগি থাকে। এটা ব্ৰাছ কিমান দিনলৈকে ইউজ কৰিব পাৰি? হ্যাঁ, এটাও তুমি একটা ভাল কথা উঠিছা, একচুয়ালি সব বস্তুর ভ্যালিডিটি থাকে, তোমার ব্রাশর তেনেকে ভ্যালিডিটি আছে 3 months ম্যাক্সিমাম 4 months, তারপর তুমি চেঞ্জ করে দিব লাগে ব্রাশর, তারপর তোমার তেতিয়া তোমার ব্রাশর এফিসিয়েন্সিটো নোহোৱা হৈ যায়, মানে ব্রাশর যোনটো কাম দাঁতৰ ওপৰত এটা সৰু ভিডিঅ'। আপোনালোকে হয়তো হাত ভৰি নোহোৱা মানুহ দেখিব পাৰে, কিন্তু দাঁত নোহোৱা মানুহ ক'ৰবাত দেখিছেনে? দাঁত প্ৰায় সকলোৰে আছে, সেইবাবে দাঁতৰ আমি যতন ল'ব লাগে। এতিয়া এনেকুৱাকৈ ওলাওক, আৰু যিহেতু দাঁত ভাল কৰি আহিলে জুচে খাই লওক, ধুনীয়া এখন জুচৰ দোকান আছে ওলায়ে, আৰু ছাৰৰ কিবা এটা মিউজিক বেণ্ডো আছে, ছাৰে মিউজিকো কৰে, ডিচিশ্যন আছে, চাব। এই ভিডিঅ'টো ভাল লাগিল সকলোৱে শ্বেয়াৰ কৰি দিয়ক, আৰু আপুনিও দাঁতৰ যতন ৰাখক, আৰু একবাৰ লাগে ইয়াত ডেণ্টিষ্টত আহিবা, এইটো ক্লিনিক নহয় ক্লিনিকত আৰু আহি চেকআপ কৰি যাওক। বাই বাই, এতিয়া কিবা বনাওক।